Hello everyone, welcome back to my mommy's okay YouTube channel. Apnaluk sokolke mor chanatule apnar swagatam janaisu. Aha paru sokolore phal aji apnalukor majole mai recipe agbor ham. Recipe tu hoise paneer batar masala. Apnaluke mor video tu kekoloke sabo detie kombo bo kene koinu banao. Aro apnaluke ghor try korbo ar jodi mor video tu phal lage tenhole like korbo, comment korbo, share korbo. Ar jodi mor chanatule notun hoy tenhole subscribe koribole na pa hoibo. Ki ami video tu arambho koru aro apnaluke sokoloke chai dekhibo. পনির খিনি মই ভাল কই ধুই লৈছো তার পিছত খৰু হৰু কই টুকুৰা টুকুৰ কৰি লৈছো ইয়াতে লৈছো পিয়াজ এটা ডাঙৰ সাইজৰ বিলাহী লৈছো এটা ডাঙৰ সাইজৰ আদা লৈছো নহৰু লৈছো 10 টুকুৰমান হ'ব তেজপাত কাস্তুৰি মিঠি ডাঙৰ ইলাচি এটা কৰু ইলাচি দুটা ডালচেনি তাৰ পিছত লং লৈছো তাৰ পিছত কাজু আৰু বাদাম লৈছো এলমন তেল গৰম হৈছে নহৰুখিনি দি লৈছো তাৰ পিছত আদা দিম এইখিনি ভালকৈ রঙচুয়া হওয়ালৈকে ভাজি লম তাৰপিছত এতিয়া পিয়াজখিনি দি লৈছো এইখিনি ভালকৈ লৰাই লম এতিয়া দিছোঁ কাজু আৰু বাদামখিনি তাৰপিছত গোটেইখিনি মচলা দি দিম মচলাখিনি তেজপাত দি লৈছোঁ ইলাচি ডালচেনি লং তাৰপিছত কস্তুৰি মিঠি দি লৈছোঁ এইখিনি ভালকৈ লৰাই ভাজি ল'ম ভালকৈ দহ মিনিটমান হৈ গ'ল এতিয়া ইয়াৰ ওপৰত দি দিম বিলাহীখিনি বিলাহীখিনি দি কেনেও এতিয়া ভাজি ল'ম ভালকৈ ভাজি লোৱা হৈ গ'ল এতিয়া মিক্সিত পেষ্ট বনাই ল'ম এইখিনি ভাজি লোৱা ৰৈ যোৱা তেলখিনিতে এইখিনি পনীৰখিনি ফ্ৰাই কৰি ল'ম অলপমান মই গোটেইখিনি বহাই দিছোঁ একেলগে এতিয়া দি ল'ম আধা চামুচ নিমখ কাৰণ আগতে দিছোঁ আমি পেষ্টখিনিত ইয়াৰ সেইকাৰণে ইয়াতে অলপ কমকৈ দিছোঁ আপোনালোকে সোৱাদ অনুসৰি যে যিখিনি লাগে দি দিব আৰু ইয়াতে মই তেলত এতিয়া সেইখিনি তেলতে মই ইয়াতে এতিয়া গোটা জিৰা দিছোঁ তাৰপিছত দিছোঁ কাস্তুৰি মিঠি তাৰপিছত আমি এতিয়া পেষ্টখিনি দি ল'ম পেষ্টখিনি বহাই লৈ ভালকৈ লৰাই লৈছোঁ লৰাই লৈ এতিয়া মই ইয়াতে মই যিটো বাতিত পেষ্টখিনি থৈছিলোঁ সেইখিনি বাতিয়ে মই ধুই কেনে মানে দি দিম সেইখিনি পানী দি কেনে অলপ দিব বেছি নিদিব সেইখিনি ভালকৈ লৰাই ল'ম
এতিয়া ইয়াতে দিম মই এক চামচ কর্নফ্লোর তারপর দিম দেড় চামচ গরম মশলা আর আধা চামচ হোয়াইট পেপার দি লৈছো আর এতিয়া কাশ্মীরি মিরচি চারি তিনি চারি চামচমান দি লব মই চারি চামচমান দি লৈছো দি এইখিনি দিয়ে ভালকৈ লৰাই লম এতিয়া আমি পনিরখিনি দি দিম পনিরখিনি দি কিনে ভালকৈ লৰাই লৈছো এই ধুনীয়া কালাৰ হৈছে ন আপোনালোকে কমেন্ট কৰি জনাব ইয়াতে এতিয়া ক্ৰীম দিম আমুল ক্ৰীম দিছো মই দি লৰাই লম এতিয়া এতিয়া ইয়াতে পানী দি লৈছো পানী দিয়াটো মই দেখুওৱা নহ'ল আপোনালোকে যিমানখিনি কৰিব বিচাৰে গেৰাপি আপোনালোকে সেইটো অনুমান কৰি আপোনালোকে পানীখিনি দি দিব আৰু ইয়াতে মই এতিয়া বাটাৰো দি লৈছো আমাৰ ৰেডি হৈ গ'ল পানীৰ বাটাৰ মচলা যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইবটো কৰি দিব